আমি আগৰ ভিডিঅ'টোত if clauseৰ টাইপ 1 টো আলোচনা কৰিছিলোঁ। আমি এইটো ভিডিঅ'ত if clauseৰ টাইপ 2 আলোচনা কৰিবলৈ গৈ আছোঁ। গতিকে আপোনালোকে যদি আগৰ ভিডিঅ'টো চোৱা নাই, মই ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব। আহকচোন আমি আৰম্ভ কৰোঁ। এই যিটো আমি পঢ়িব গৈ আছোঁ if clause, ইয়াতে হৈছে টাইপ 2 হৈছে যদি if থাকে, ইয়াতে আপোনালোকে দেখি পাইছে if প্লাছ প্ৰেজেণ্ট ভাৰ্ব ফিউচাৰ ভাৰ্ব, বা ifৰ লগত চিম্পল প্ৰেজেণ্ট থাকে আৰু উইল এ ভাৰ্ব এটা থাকে। যেনেকৈ if থাকিব ইয়াতে প্ৰেজেণ্ট, যেনেকৈ প্ৰেজেণ্ট ভাৰ্বটো হৈছে V1 ভাৰ্ব, V1 থাকিব আৰু ইয়াতে যি নেক্সট যিটো কমাৰ পাছত আৰম্ভ হ'ব উইল বা উড থাকিব। এইটো হৈছে ইয়াৰ ফৰ্ম। প্ৰথমটো থাকিব প্ৰেজেণ্ট, চিম্পল প্ৰেজেণ্টত থাকিব, আৰু তাৰ নেক্সট পাৰ্টটো থাকিব উইলত, ফিউচাৰত থাকিব। আমি এই উদাহৰণটোৰ পৰা আমি দেখাব পাৰোঁ if I go to Assam next month for work, I will visit to Tezpur। এই প্ৰথম বাক্যটো আমি যদি দেখা পাওঁ ifৰ পাছত আমি ইয়াতে প্লাছ লগাই দিছোঁ। এইটোৰ অনুসাৰে ifৰ পাছত কি আৰম্ভ হৈছে I go to Assam next month for work, যদি মই কামৰ কাৰণে অসমলৈ যাওঁ। I will visit Tezpur, ইয়াতে এইখিনিত আহিছে V1 আহিছে, V1ত আহিছে আৰু চিম্পল প্ৰেজেণ্টত আহিছে I go to Assam next month for work, I will visit Tezpur, মই তেজপুৰ ভিজিট কৰিম। এইটো ফিউচাৰ টেন্সত আছে, চিম্পল ফিউচাৰ। ছেকেণ্ড বাক্যটো আমি চাওঁ আহক। ইয়াতো আছে if I have time, এই বাক্যটো কিহত হয় if I have time, এইটো প্ৰেজেণ্ট টেন্স হয়। আৰু ছেকেণ্ড যিটো পাৰ্ট আছে কমাৰ পাছত I will help you, if I have time I will help you, মোৰ সময় থাকিলে, যদি মোৰ সময় থাকে মই আপোনাক সহায় কৰিম। থাৰ্ড চেণ্টেন্সটো আমি চাওঁ if you take me to the mall, এই বাক্যটো হৈছে চিম্পল প্ৰেজেণ্ট, you take me to the mall, অ'কে। টেকটো আছে V1ত আছে। I will buy an ice cream, তুমি যদি মোক মললৈ লৈ যোৱা মই এটা আইচক্ৰীম কিনিম, অ'কে। এইটো 4 নম্বৰ বাক্যটো চাওঁ if she don't go to university, যদি তাই ইউনিভাৰ্চিটিলৈ নাযায় her parents wouldn't be happy, তাইৰ মা দেউতা সুখী নহ'ব। wouldn't be, will not be, wouldn't be, অ'কে। এইটো ফিউচাৰ, এইখিনি ফিউচাৰত আছে আৰু এই কমাৰ আগৰ এইখিনি আছে প্ৰেজেণ্টত আছে, আৰু ইয়াতে if ক্লজটো আছে যেনেকৈ আমি চাইছোঁ ইয়াতে if চিম্পল প্ৰেজেণ্ট আৰু উইল বা wouldn't be। 5 নম্বৰ বাক্যটো চাওঁ if it rains, টো আছে if it rains, ifৰ পাছত যিটো it rains আছে এইটো চিম্পল প্ৰেজেণ্টত আছে। he will cancel the trip, will cancel the trip, যদি বৰষুণ দিয়ে আমি ট্ৰিপটো কেঞ্চেল কৰিম, যদি দিয়ে if it rains, অ'কে। এইটো আছে চিম্পল প্ৰেজেণ্ট আৰু এইটো চিম্পল ফিউচাৰ। if the candidate becomes president, the nation will be in trouble, the candidate becomes president, এইটো আছে চিম্পল প্ৰেজেণ্ট আৰু সেই একেদৰে এইটো আছে ফিউচাৰ টেন্সত the nation will be in trouble, অ'কে। চ' আমি একেটা অনুসাৰে আমি এতিয়া ৰিভাৰ্ছ টাইপত আমি কৰিব পাৰোঁ। ফিউচাৰ ভাৰ্বটো আমি আগত দি পেলাই ইফটো আৰু চিম্পল প্ৰেজেণ্টটো পাছত দিব পাৰোঁ। আমি বাক্যটো টাইপ 2ৰ বাক্যটো আমি এনেদৰে লিখিব পাৰোঁ। এইখিনি থাকিব ফিউচাৰ ইনডেফিনিট আৰু ইফৰ পাছত বাকীখিনি থাকিব প্ৰেজেণ্ট, অ'কে। ইয়াতে কিন্তু এই কমাটো প্ৰয়োজন নাই, আমি দেখিছোঁ ইয়াতে কমাটো আছে, কিন্তু ইয়াতে কমাৰ প্ৰয়োজন নাই। I'll be annoyed if they wouldn't arrive on time, দেখিছে I'll be annoyed, এইটো ফিউচাৰত আছে। they don't arrive in time, if they don't arrive in time, সিহঁত যদি সময়ত উপস্থিত নহয়, এই বস্তুটো আছে সিহঁত সময়ত উপস্থিত নহয়, এইটো আছে
simple presentত আৰু I will be annoyed এটো আছে futureত you'll get a better job a better job if you can speak English যদি তুমি যদি ভাল কৈ ইংলিশ স্পিকিং কৰিব পৰা তেতিয়াহ'লে তুমি ভাল জব পাবা you will get a better job এটো আছে futureত a condition টো আছে if you can speak English যদি তুমি ইংলিশ ক'ব পাৰা you can speak English এটো simple present তুমি ইংলিশ ক'ব পাৰা you will miss the bus if you don't hurry একটা condition এটো futureত আছে ifৰ পাছৰখিনি presentত আছে the dog will bite you if you pull his tail okay pull his tail to কিহত আছে presentত আছে the dog will bite you futureত আছে your boss will be angry futureত আছে if you don't finish the job okay what will you do if they fire you এই বাক্যটো if they fire you what will you do তুমি কি কৰিবা হেঁতে তোমাক উলিয়াই দিলে you will feel better তুমি ভাল অনুভৱ কৰিবা if you take this medicine presentত আছে আৰু futureত আছে okay so ইয়াতে কমাৰ ব্যৱহাৰ নহয় যদি আমি future verbটো যদি আগত আনো তেতিয়া আমি কমা ব্যৱহাৰ নকৰো এতিয়া আমি কি ধৰণৰ বাক্য using may might could should ব্যৱহাৰ কৰি সে একে থাকিব if থাকিব present tense থাকিব তাৰ পাছত will থাকিব বা may might can could তাৰ পাছত বাকিখিনি একে ধৰণৰ বাক্য আমি type 2 ৰ বাক্য if you are nice to me I may buy you a gift when I am in Mumbai if you are nice to me it presentত আছে if you are nice to me I may buy you a gift when I am in Mumbai মই তোমাৰ কাৰণে মই মুম্বাইত থাকোঁতে এটা গিফ্ট কিনিব পাৰোঁ I may buy এটো may ব্যৱহাৰ কৰা হৈছে ইয়াত স্পেশালি এটা may কাৰণে if they train a little harder they might win the match যদি হিহঁতে আৰু অলপ কষ্ট কৰে if they train a little harder they might win the match এটো might ব্যৱহাৰ হৈছে একে কন্ডিশন ইয়াত future আৰু এখিনি present ifৰ পাছৰখিনি if he does not do his work যদি হি নিজৰ কাম নকৰে he could get fired okay could আছে if I get paid today I will go shopping যদি মই আজি দৰমহা পাওঁ মই শ্বপিঙলৈকে যাম এটো ফিউচাৰত আছে আৰু এটো আছে প্ৰেজেন্টত we could go to Paris if we save enough money এটো আমি ফিউচাৰত আছে এটো প্ৰেজেন্টত আছে okay if she knows the truth she might not happy তাই সত্যটো জানিলে তাই সুখী নহব একে আছে they can do it if they try সিহঁতে কৰিব পাৰে যদি সিহঁতে ট্ৰাই কৰে if I see the man I may say something to you যদি মই মানুহজনক দেখা পাওঁ মই তেখেতক কিবা এটা ক'ব পাৰোঁ if I see the man I may say something to him he should get a dog if he is lonely he যদি অকলশৰীয়া অনুভৱ কৰে হি এটা কুকুৰ পুহিব পাৰে he should get a dog okay so একে প্যাটাৰ্ন আছে এনেকে সেন্টেন্সবোৰ আমি টাইপ 2 ব্যৱহাৰ কৰোঁ টাইপ 3 আৰু টাইপ 4 সেন্টেন্স আমি আলোচনা কৰিম আপোনালোকে ইয়াতে টাইপো মিস্টেক হ'ব পাৰে কিবা কিবি ভুল হ'ব পাৰে যদি কিবা ভুল হৈছে তেতিয়াহ'লে মই কমেন্ট বক্সত বা ডেসক্ৰিপচনত ধৰাই দিবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনালোকে যদি কিবা ভুল দেখা পায় তেতিয়াহ'লে জনাব উদ্দেশ্য এটাই আপোনালোকৰ লগত ভিডিও বনাই যাতে মই শিকো মই যাতে এক্সপ্লোৰ কৰিব পাৰোঁ ভিডিওটো ভাল লাগিলে সাবস্ক্ৰাইব কৰিব আৰু আনকো সাবস্ক্ৰাইব কৰিবলৈ ক'ব থ্যাংক ইউ